नमस्कार आपुनाक स्वागतम आपुनी चाई आछे सिटी 18 मैं जयंत माधव गोस्वामी डिमा हासाउ राजपथत उग्रपंथीर हत्या लीला डीएनएलए प्राण लले पांच जन निरीहर प्रथमे राजपथर ट्राकले गुली चालना आरु तार पाछते जलाय दिले पांच खनकै ट्राक एई घटनात एनएससीएन आईएमओ जड़ित थकार सन्देह करिछे आरक्षीये डिमा हासाउर दयांग मुखत उग्रपंथीर तांड डीएनएलएर निर्विचार गुलित प्राण गल पांच निरीहर জ্বলাই দিলে পাঁচখনকৈ ট্ৰাক এই ভয়ংকৰ দৃশ্য ডিমা হাছাও জিলাৰ দয়াংমুখৰ নিখাৰ ৰাজপথত জ্বলি আছে শাৰী শাৰী ট্ৰাক বৃহস্পতিবাৰে নিশা উমৰাংছৰ পৰা আহি আছিল চাৰিখন ক্লিংকাৰ ভৰ্তি আৰু এখন কয়লা ভৰ্তি ট্ৰাক কিন্তু দয়াংমুখত ৰৈ থকা ডিএনএলএ উগ্ৰপন্থীয়ে ট্ৰাক কেইখন ৰখাবলৈ সংকেত দিয়াৰ পিছতেই আৰম্ভ কৰে নিৰ্বিচাৰ গুলীচালনা আৰু ইয়াৰ পিছতেই জ্বলাই দিয়ে পাঁচখনকৈ ট্ৰাক পাঁচখন মানুহ আহিছে পাঁচখন মানুহে তো ঘটনাক অঞ্জাম দিছে আৰু মেক্সিমাম সাসপিচন আমাৰ ডিএনএলএ নামৰ গ্ৰুপ আছে মেক্সিমাম সাসপিচন ইয়াৰ ওপৰত আছে অপাৰেশ্যন চলি আছে আমি আসাম রাইফেলৰ সহযোগ পাই আছো কিদরে ডিএনএলএ উগ্রপন্থীয়ে সংগঠিত করেছিল এই নৃশংস কাণ্ড ঘটনার শিহরণকারী বর্ণনা দিলে নগাঁওর ভোগেশ্বরী ফুকননি অসামরিক চিকিৎসালয়ত চিকিৎসাধীন হয়ে থাকা ডালমিয়া কোম্পানির ট্রাক চালক গুলিবিদ্ধ ফারুক হুসেইনে গাড়ি সাইড কর কইখিনিতে গুলি মারি দিছে যেতিয়া সাইড করা শেষ হওয়া নাই তেতিয়া আৰু আৰু দুটা মারিলে দুটা মারার পিছত আমি গাড়িটোর ভিতরত থাকি গলো থাকার পিছত যে গাড়িটো উঠেখিনি আমার ভরিত মারি দিলে এটা ভরি মারা মারার পিছত আমি যে লাফ মারিখিনি লেফট সাইডের দরজার পর ওলাই গলো জঙ্গলত পরিখিনি ইয়াতে তাতে রুকি আসিল গুলি লাগার পিছত আমি তো এই নালাতে পরি আসিল দৌড়িব পরা নাই সিহঁতে জুই লগাইখিনি গুছি গল আমি অলপ আগত লাহে লাহে গৈখিনি তাতে রুকি আসিল সৌভাগ্যক্রমে ঘটনাস্থলীর পৰা পলাই প্রাণ রক্ষা করা চালক রিজওয়ান হুসেইনে দিলে ঘটনার সাক্ষুক বিবরণ লৈ আহি আছোঁ মোক ছিগনেল মাৰিছিলে ছিগনেল মৰাৰ লগতে লগতে মই গাড়ীখন ৰখাইছোঁ তাৰপৰা এটা ফায়াৰিং কৰিলে ফায়াৰিং কৰাৰ লগতে মই মোৰ হেলপাৰটো লৈ মই পলাই গুচি গ'লোঁ দূৰৰ পৰা দেখি আছোঁ সিহঁতে পূৰা গোলাগুলি চলি আছে আৰু মই মোৰ প্ৰাণটো ৰক্ষা কৰিবলৈ মইতো জনতা বচাবৰ কাৰণে মই গুচি গ'লোঁ গাড়ীত থাকিলেতো মোৰ অৱস্থাটো বেয়া হ'লে হয় এই ঘটনাৰ পিছতেই কান্দনৰ ৰোল উঠিছে ডিএনএলএ উগ্রপন্থীর বর্বরতাত প্রাণ বিসর্জন দিয়া ট্রাক চালক হ্যান্ডিম্যান সকলের পরিয়াল উমৰাংছৰ সিমেন্ট কারখানা আর কয়লা ব্যবসায়ীক দাবি করা ধন আদায় নিদিয়া বাবেই উগ্রপন্থী সংগঠনটোৱে এই ঘটনা সংঘটিত করার সন্দেহ প্রকাশ করা হয়েছে এই ঘটনার পিছতেই উগ্রপন্থী সংগঠনটোৰ বিৰুদ্ধে আসাম রাইফলসর সহযোগত অসম আরক্ষীয়ে তীব্রতর করে তুলিছে অভিযান হোজাইৰ পৰা প্ৰণৱ শৰ্মা আৰু আঘাটৰ পৰা গৌতম ভূত্ৰধৰ আৰু নগাঁৱৰ পৰা নীলোৎপল বৰা নিউজ 18 অসম নৰ্থ ইষ্ট ইফালে আই এছৰ বিস্ফোৰণত কপিল তালিবানীৰ আফগানিস্তান কাবুল বিমানবন্দৰত দুটাকৈ আত্মঘাতী বিস্ফোৰণত নিহত হ'ল 13গৰাকী মাৰ্কিন সেনাসহ 90জন লোক বিস্ফোৰণত আহত 150ৰো অধিক লোক তালিবানের আফগানিস্তান ইসলামিক স্টেটর বিস্ফোরণ কাবুল বিমানবন্দরত দুটাক আত্মঘাতী বিস্ফোরণ ১৩গৰাকী মার্কিন সেনাসহ ৯০জন লোক নিহত
মৃত্যুৰে যুঁজিছে ডেৰশৰো অধিক লোকে। কাবুলৰ হামিদ কাৰজাই আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ বাহিৰত তেজৰ নৈ। কোনোবাজনে মৃত্যু খাব দিছে, কোনোবাজনে দেহত প্ৰাণঘাতী আঘাত লৈ মৃত্যুৰে যুঁজিছে। এক অবৰ্ণনীয় পৰিৱেশ। বৃহস্পতিবাৰে বিয়লি দুটাকৈ আত্মঘাতী বিস্ফোৰণ আৰু ধাৰাসাৰ গুলীবৰ্ষণে মৃত্যু উপত্যকালৈ পৰ্যবসিত কৰিলে কাবুল। তালিবানে দখল কৰা আফগানিস্তানৰ ৰাজধানী চহৰখনত এই হত্যালীলা পিছে তালিবানে কৰা নাই, কৰিছে দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী সংগঠন ইছলামিক ষ্টেটে। ইছলামিক ষ্টেটৰ আফগানিস্তান গোটে বিস্ফোৰণ তথা আক্ৰমণটোৰ পিছতে দায়িত্ব স্বীকাৰ কৰিছে, লগতে প্ৰকাশ কৰিছে এই আক্ৰমণৰ লক্ষ্য আছিল মাৰ্কিন সেনা আৰু বিদেশী মিত্ৰজোঁটৰ সেনাবাহিনী। আক্ৰমণটোত 13 মাৰ্কিন সেনাৰ লগতে নিহত হৈছে প্ৰায় 90 আফগান নাগৰিক আৰু বিস্ফোৰণৰ ঘটনাক গৰিহণা দিছে তালিবানে। প্ৰকাশ কৰিছে মাৰ্কিন সেনাতকৈ অধিক মৃত্যু হৈছে তালিবান সদস্যৰ। অতি কমেও 28 তালিবানৰ মৃত্যু হৈছে বুলি জনাইছে আফগান তালিবানে। বিমানবন্দৰৰ আশে পাশে পূৰ্বেই আক্ৰমণৰ আশংকা কৰিছিল আমেৰিকাসহ পশ্চিমীয়া দেশসমূহে, আৰু সেয়ে বিমানবন্দৰৰ পৰা নিজ নিজ দেশৰ নাগৰিকসকলক ততাতৈয়াকৈ আঁতৰি যাবলৈ নিৰ্দেশ দিছিল। উল্লেখযোগ্য যে 15 তালিবানে কাবুল দখল কৰাৰ পিছৰে পৰা মাৰ্কিন সেনাৰ সহযোগত দেশখনৰ পৰা প্ৰায় 90,000 বিদেশী আৰু আফগান লোকে কাবুল এৰিছে আৰু আফগানিস্তান এৰিবলৈ হামিদ কাৰজাই বিমানবন্দৰৰ ভিতৰে বাহিৰে ভিৰ কৰিছে অজস্ৰ লোকে। লক্ষণীয়ভাৱে তালিবানে আফগানিস্তান দখল কৰাৰ পিছত দেশখনৰ পৰিস্থিতি ইমানেই অৱনতি ঘটিছে যে আফগানিস্তানৰ ঘনী চৰকাৰৰ সেনাপ্ৰধান ৱালি মহম্মদ আহমদ জাইকো দেশ এৰিবলৈ কাবুল বিমানবন্দৰত শাৰী পতা দেখা গৈছে। ইছলামিক ষ্টেটৰ আক্ৰমণটোৰ পিছতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে এই আক্ৰমণৰ যথোচিত প্ৰত্যুত্তৰ দিয়া হ'ব বুলি হুংকাৰ দিয়ে। লগতে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে তালিবানে বান্ধি দিয়া সময়সীমা 31 ভিতৰতে মাৰ্কিন সেনাই আফগানিস্তান এৰিব বুলি প্ৰকাশ কৰিছে। But the military, from the chairman of the joint chiefs, the commanders in the field, have all contacted me one way or another, usually by letter, saying they subscribe to the mission as designed, to get as many people out as we can within the time frame that is allotted. That is the best way they believe to get as many Americans out as possible and others. তালিবান কবলিত আফগানিস্তানত ইছলামিক ষ্টেটৰ বোমা বৰ্ষণে অৱতাৰণা কৰিছে আন এক প্ৰশ্নৰ। আফগানিস্তানত তালিবান আৰু ইছলামিক ষ্টেটৰ মাজত আৰম্ভ হৈছে নেকি অৰি অৰি? নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মহাজোঁটত মহাজঁট এতিয়াও লাগিয়ে আছে। নিতৌ নিতৌ নতুন নতুন সমীকৰণ, নতুন নতুন জল্পনা কল্পনা, নতুন নতুন হিচাপ নিকাচ। মহাজোঁটৰ বিগ ব্ৰাদাৰ কংগ্ৰেছে অৱলম্বন কৰিছে এতিয়া এটা নতুন সূত্ৰ। এই সূত্ৰ অনুসৰি মহাজোঁটত থকা কোনো দলৰ সৈতেই মিত্ৰতা নকৰে কংগ্ৰেছে। কংগ্ৰেছৰ কি হ'ব এই নতুন সমীকৰণ জানিবলৈ চাওক সন্ধিয়া 5:55 প্ৰাইম টাইম 18। ফণীধৰ তালুকদাৰে অহা 1 ছেপ্টেম্বৰত যোগদান কৰিব বিজেপিত। আগন্তুক বিধানসভাৰ উপনিৰ্বাচনত আটাইকেইখন আসনতেই বিজেপি জয় হ'ব বুলি দাবী কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। ইফালে আৰ পি শৰ্মা 2 আৰ এছ এছ বুলিও প্ৰাক্তন সাংসদগৰাকীক উভতি ধৰে পীযুষ হাজৰিকাই। এ আই ডি এফৰ বিধায়ক ফণীধৰ তালুকদাৰে এ আই ডি এফ এৰিলে। শীঘ্ৰে 6 আসনতে হ'ব বিধানসভাৰ উপনিৰ্বাচন। উপনিৰ্বাচনক লৈ বিজেপি সাজু বুলি মন্তব্য কৰি মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে থাওৰা মৰিয়নী ভৱানীপুৰ গোসাঁইগাঁও তামোলপুৰত অনায়াসে জিকিব বিজেপি আৰু মাজুলীত টেনচনেই নাই বিজেপিৰ। গোটেইকেইটাই জিকিম, কাৰণ এহাৰো গোটেইকেইটাই জিকিম, থাওৰা মৰিয়নী তামোলপুৰ
ভবানীপুর গোসাইগাঁও মাজুলীটোর কোনো টেনশনে নাই, গোটেইকেইটাই জিকিম আর বাকিবিলাক পার্টি নাইকিয়া হয়ে যাব পুনর্বার। ইজনের পিছন সিজন কংগ্রেস নেতায় বিজেপিত যোগদান করা সন্দর্ভত বৃহস্পতিবারে প্রাক্তন সাংসদ আর পি শর্মায় বাজপেয়ী ভবনের নাম রাজীব ভবন রাখব লাগে বলে তীর্যক মন্তব্য করেছিল। আর পি শর্মার মন্তব্যর হাত ধরে প্রাক্তন সাংসদগুলি উভতি ধরলে মন্ত্রী পীযুষ হাজরিকায়। পীযুষ হাজরিকার মন্তব্য, দুই নম্বরী আর এস এস আছিল আর পি শর্মা, প্রকৃত আর এস এসর লোকে কেতিয়াও কংগ্রেসত যোগ দিব নয়। রাজীব ভবনের নামও সলনি করে বাজপেয়ী ভবন রাখবল গেলে পীযুষ হাজরিকায়। তেখেত যে গল রাজীব ভবনলে সেইটো বাজপেয়ী ভবন করব লাগে নাকি? তেওঁর মুখরে শোভা নেপায়, বেলেগে কলে শোভা পাই। আর এস এসর জড়িত মানুষে কংগ্রেস করব পারে নাকি? আর এস এসও ভালকে করা নাছিল, দুই নম্বরী কামবিলাক করে ফুড়ে গতি কংগ্রেসত গিয়ে স্থাপিত হওয়ার চেষ্টা করেছিল, তাতো হারিছে, গতি তাকে নকি কি কব? বেলেগে কম, আর পি শর্মা ডরিয়া কোয়ার শোভা নেপায়, কারণ তখন বিজেপির কংগ্রেসলে যাওয়ার ব্যক্তি। ডিমা হাসাওয়ার ডিউটার ঘটনাক গরিহণা দিলে মন্ত্রীগিয়ে উগ্রপন্থীক কঠোর হাতে দমনের আশ্বাস দিয়ে জলসম্পদ মন্ত্রী পীযুষ হাজরিকায়। বিপুল বর্মন রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। দেশের রাজধানী নতুন দিল্লীত স্থাপন করা হব নামঘর, অসমৰ ধর্মীয় ঐতিহ্য রক্ষার বাবে হব সাংস্কৃতিক সংগ্রহালয়। মহাপুরুষ মাধবদেবর তিরুভাব তিথির দিনায় এই ঘোষণা করে মন্ত্রী রঞ্জিত কুমার দাসে। নতুন দিল্লীত নামঘর হব, অসমৰ ধর্মীয় ঐতিহ্য রক্ষার বাবে হব সাংস্কৃতিক সংগ্রহালয়। মহাপুরুষ মাধবদেবর তিরুভাব তিথির দিনায় এই সুখবর দিলে মন্ত্রী রঞ্জিত কুমার দাসে। মাধবদেবর তিথির দিনা পুয়ায় পাঠশালার বামাখাতা সত্রত সেওয়াল মন্ত্রী রঞ্জিত দাসে কলে, অসমীয় দিল্লীত অভাব অনুভব করা এটা নামঘর সজার লগতে রাজধানী শহরখনত নামঘর সত্রকে আদি করে অসমীয় ধর্মীয় ঐতিহ্য সংরক্ষণের বাবে নির্মাণ করা হব এটা সাংস্কৃতিক সংগ্রহালয়। তার বাবে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উদ্যোগ লৈ দিল্লির উপরাজ্যপালক ইতিমধ্যে পত্র প্রেরণ করেছে। মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার মনত একটা আশা আছে, যেহেতু আমার দিল্লীত যেহেতু আমার কোনো নামঘর নাই, গতি আমি তাত এটা আমার কালচারেল কমপ্লেক্স প্রতিষ্ঠা করার বাবে নামঘর সহ কালচারেল প্রতিষ্ঠা কমপ্লেক্স প্রতিষ্ঠা করার কারণে দিল্লি গভর্নমেন্টলে লেফটেন্ট গভর্নর ইতিমধ্যে পত্র প্রেরণ করেছে, আর সেই পত্র প্রেরণ করার পিছত যদি তাত মাটি অতি সোনকালে দিয়ে আমি অসম সরকারে আমি অতি সরকারে একটা কালচারেল কমপ্লেক্স এটা আমি নির্মাণ করি দিল্লীত, আর তার একটা সুন্দর একটা নামঘর একটা হব। গতি আমি কৃষ্টি সংস্কৃতির প্রতি এই সরকারখানে যিমানখিনি লক্ষ্য রাখিছে এই ক্ষেত্রে আমি অসমবাসী রাইজরও আশীর্বাদ আমি বিচারিছো। পাঠশালার প্রায় ধ্রুবজ্যোতি তালুকদারের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। সিটি 18ত আমি খবর ধারা অব্যাহত রাখিম, তার পূর্বে এটি বাণিজ্যিক বিরতি। গুয়াহাটি মহানগরীত এতিয়া এবিধ ব্যাকটেরিয়াজনিত রোগের আতঙ্ক, আর এই আতঙ্কর নাম হয়েছে স্ক্রাব টাইফি। এই স্ক্রাব টাইফিড আক্রান্ত হয়েছে চারিজনক রোগী, যার পরিপ্রেক্ষিত সরুসজা স্থিত DRDO হসপিটালত থাকা ২৪গৰাকী কোভিড রোগীর মাজত লাগিছে হাহাকার। কি এই স্ক্রাব টাইফি, কেনেদরে আক্রান্ত হল চারিগৰাকীক রোগী, অবিশেষ জানিবলৈ চাওক সন্ধিয়া ৫:৫৫ প্রাইম টাইম 18ত। নির্মাণের পরামর্শ আগবাইছে অধ্যক্ষই, শুক্রবারে কাম কাজর বুঝ লওয়া অধ্যক্ষই আগন্তুক শীতকালীন অধিবেশন নতুন ভবনতে হব বলে নিউজ 18ক জানিবলৈ দিয়ে। বিধানসভার নতুন ভবনত বিসঙ্গতি, ওখ খটখটি ভাঙি পুনৰ নির্মাণ করা হয়েছে বিধানসভা ভবনের প্রবেশ পথ। দিশপুরের বিধানসভার নবনির্মিত ভবনটির পূর্বর নকশা আর কাম কাজক লৈ
সন্তুষ্ট নহয় অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, যাৰ বাবে অসন্তুষ্ট বিশ্বজিৎ দৈমাৰীৰ নিৰ্দেশতে পুনৰ নিৰ্মাণৰ কাম চলি আছে নতুন ভৱনৰ প্ৰৱেশ পথত। শুকুৰবাৰে ভৱনটোৰ নিৰ্মাণৰ কাম কাজৰ বুজ ল'লে অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আৰু উপাধ্যক্ষ নোমল মমিনে। কিছুমান অলপ মানে টেকনিকেলি অসুবিধা আছিলে, সেইবিলাক ষ্ট্ৰাকচাৰ নতুনকৈ ডিজাইন কৰা হৈছে আৰু হিচাপে এতিয়া কাম আৰম্ভ হৈছে, গতিকে সেইটোকে আজি চাবলৈ আহিছিলোঁ। অসম বিধানসভাৰ আগন্তুক শীতকালীন অধিৱেশনখন নতুন ভৱনতে অনুষ্ঠিত হ'ব বুলিও প্ৰকাশ কৰে বিশ্বজিৎ দৈমাৰীয়ে। আমি এইটো টাৰ্গেট কৰিছোঁ যে অহা ডিচেম্বৰত মানে নতুন যিটো ছেশ্যন হ'ব সেই ছেশ্যন ইয়াতে কৰিব পৰা যাওক আৰু তাৰ কাৰণে দ্ৰুতগতিত কাম কৰিবলৈ দিয়া হৈছে। গতিকে বহুত পুৰণা হৈ গ'ল, 10 বছৰৰ যিটো আগৰ কনষ্ট্ৰাকশ্যন আছিলে কমপ্লিট নহ'ল, সেইকাৰণে বিভিন্ন মানে ইয়াত চাল চলনি ঘটাব লগা হৈছে আৰু সেই হিচাপে এতিয়া ৰিভাইজ কৰি ফেলে এতিয়া পুনৰ মানে কামটো কৰিব লাগিব। অসম বিধানসভাৰ নতুন ভৱনটো বিগত 10 বছৰ ধৰি নিৰ্মীয়মান অৱস্থাতে আছে, তাকে লৈ অসন্তুষ্ট বিধানসভাৰ অধ্যক্ষগৰাকী। তাৰ পিছতো আকৌ বিসংগতি, অৱশ্যে বিসংগতি থকা কাম শুধৰাই নতুনকৈ নিৰ্মাণ কাৰ্য এতিয়া পূৰ্ণগতিত চলি আছে। বিপুল বৰ্মন ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। তালিবানে দখল কৰা আফগানিস্তানত এতিয়া ইছলামিক ষ্টেটৰ সন্ত্ৰাস, দুটাকৈ আত্মঘাতী বোমা বিস্ফোৰণত প্ৰাণ হেৰুৱাইছে শতাধিক লোকে আৰু এই নিহতসকলৰ ভিতৰত আছে 28 জনকৈ তালিবানীও। সম্পূৰ্ণ অচলাৱস্থা, এই গোটেই ঘটনাৰ সবিশেষ থাকিব আজি সন্ধিয়া প্ৰাইম টাইম 18ত। মহাজোঁটৰ নতুন অংকৰ হিচাপ মিলাই বিগ ব্ৰাদাৰ কংগ্ৰেছে মহাজোঁটৰ পৰা AIUDFক আঁতৰাই পঠিয়াবলৈ সাজু হৈছে আৰু ইয়াৰ পূৰ্বে বদৰুদ্দিন আজমলৰ AIUDFক শাসকীয় পক্ষৰে মিতিৰালি কৰা বুলি সমালোচনা কৰি মহাজোঁটত AIUDFক ৰখাৰ পক্ষত কংগ্ৰেছ নাই বুলি শুকুৰবাৰে সদৰি কৰিলে APCCৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে। ভংগৰ দিশে কংগ্ৰেছ AIUDFৰ মিত্ৰতা, মহাজোঁটৰ ধৰ্ম পালন কৰা নাই AIUDFয়ে। শেহতীয়াকৈ এই বিষয়ত চলা ৰাজনৈতিক বাক যুদ্ধক শুকুৰবাৰে আৰু এধাপ আগুৱাই দিলে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে। ছিকদাৰে ক'লে ৰাইজে মহাজোঁটক বিৰোধীৰ আসনত বহুৱাইছে, চৰকাৰৰ জনবিৰোধী নীতিৰ বিৰুদ্ধে মাত মতাৰ দায়িত্ব দিছে। আমি পবিত্ৰ বিধানসভাৰ ভিতৰত আৰু বিধানসভাৰ বাহিৰত মহাজোঁটে এই চৰকাৰখনৰ বিৰুদ্ধে প্ৰতিটো মুহূৰ্তত সৰব হোৱাৰ সাহস আমাৰ থাকিব লাগিব। আমি বুকু ফিন্দাই ৰাইজৰ পক্ষত থাকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি বিজেপিৰ মন্ত্ৰী, MLA, বিজেপিৰ বিভিন্ন বিষয়ববীসকলৰ বিৰুদ্ধে কথা কোৱাৰ দায়িত্ব আমাৰ আৰু সেই দায়িত্ব আমি পালন কৰিব লাগিব। কিন্তু মহাজোঁটৰ অন্যতম অংশীদাৰ বদৰুদ্দিন আজমল, AIUDFয়ে পালন কৰিছেনে মহাজোঁটৰ ধৰ্ম, এই প্ৰশ্ন অৱতাৰণা কৰি প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে ক'লে চৰকাৰৰ প্ৰশংসাত পঞ্চমুখ AIUDFৰ বিধায়ক। দিনত মহাজোঁটত, ৰাতি শাসক পক্ষৰে মিতিৰালি AIUDFৰ। কোনো মহাজোঁট বন্ধনৰ অংশীদাৰী দল যদি আমাৰ পৰা বেলেগ পিনে গতি কৰিব লগা হয়, আহ্বান জনাম, ৰাজহুৱাভাৱে ঘোষণা কৰিব লাগে। এই ৰাতি ৰাতি চুপকে চুপকে কথা পাতিলে নহ'ব, গোপন প্ৰীতি যিসকলে বেলেগৰ লগত কৰে, এই গোপন প্ৰীতি কৰা মানুহখিনিৰ লগত আমি নাথাকোঁ। আমি একবাৰে স্পষ্টভাৱে দিনৰ পোহৰত প্ৰেম ভাতৃত্ব থকা দলৰ লগতেহে আমি আগন্তুক দিনত কাম কৰাৰ ইচ্ছুক কংগ্ৰেছ দল। এনেদৰে আজমলৰ AIUDFক কঠোৰ সমালোচনা কৰি জাকিৰ হুছেইন ছিকদাৰে কৈয়ে দিলে শাসকীয় পক্ষত থকা কোনো দলৰে মিত্ৰতা ৰক্ষা নকৰে কংগ্ৰেছে। মহাজোঁটৰ চাৰিত্ৰিক দিশসমূহ যিসমূহ দলৰ পৰা আঁতৰ কৰা হ'ব, যিটো প্ৰথম কথা আছিল বিজেপি বিৰোধী, ধৰ্মনিৰপেক্ষ নীতিত বিশ্বাসী, অসম আৰু অসমীয়াৰ স্বাৰ্থত থাকি কাম কৰিব লাগিব, এই তিনিওটা গুণ মহাজোঁটৰ যিকেইটা ৰাজনৈতিক দলৰ মাজৰ পৰা নাইকিয়া হ'ব, বা এই তিনিওটা গুণৰ এটা গুণ কোনো এটা ৰাজনৈতিক দলৰ পৰা নাইকিয়া হ'ব মহাজোঁটৰ ভিতৰত থকা, সেই দল মহাজোঁটত থাকিব নোৱাৰে। ভংগ হ'ব AIUDFৰে কংগ্ৰেছৰ মিত্ৰতা। এতিয়া অপেক্ষা কেৱল AICCৰ সাধাৰণ সম্পাদক তথা অসমৰ দায়িত্বত থকা জিতেন্দ্ৰ সিঙৰ অসম আগমনৰ দিনটোলৈ। ছেপ্টেম্বৰৰ দ্বিতীয় সপ্তাহত আহিব জিতেন্দ্ৰ সিং।
জিতেন্দ্ৰ সিং অসমত উপস্থিত হলেই এ পি চি চিৰ কোৰ কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এ আই ইউ ডি এফৰে মিত্ৰতা ভংগৰ আনুষ্ঠানিক সিদ্ধান্তটো লোৱা হ'ব বুলি এ আই চি চিৰ সূত্ৰত প্ৰকাশিত হৈছে। অৱশ্যে মহাজোঁটৰ পৰা আঁতৰি যোৱাৰ কোনো মন নাই গদৰ দিন আজমলৰ এ আই ইউ ডি এফৰ। এই কথা দলৰ গৰিষ্ঠ সংখ্যক বিধায়কে ইতিমধ্যে সদৰি কৰিছে। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। চেক এখন, দাবীদাৰ দুই মহিলা, চেকৰ প্ৰাপ্য ভাগ বিচাৰি দুই পত্নীৰ মাজত কণ্ডল। সুবিচাৰৰ দাবীৰে প্ৰশাসনৰ কাষ চাপিল মহিলা দুগৰাকী, বিমূৰত পৰিছে প্ৰশাসনো। সবিশেষ প্ৰাইম টাইম। অসম ক্ৰিকেট সন্থাক বৰহাপাৰাৰ 9 বিঘা ভূমি হস্তান্তৰৰ দিনাই সৃষ্টি হ'ল বিতৰ্কৰ। হৰিজন সম্প্ৰদায়ৰ ভূমি হস্তান্তৰৰ অভিযোগ উত্থাপন কৰিলে হৰিজনসকলে। অসম ক্ৰিকেট সন্থালৈ চৰকাৰৰ 9 বিঘা ভূমি। ভূমি হস্তান্তৰৰ পাছতে উত্তপ্ত বৰহাপাৰা। ক্ষোভত গুজৰি গুমৰি উঠিল হৰিজন সম্প্ৰদায়। আমাৰ মাটি থাকিবই লাগিব। মৰাশ যেতিয়া পেলাইছিল সেইবিলাক আমি লংঘন কৰি ইয়াতে বসবাস কৰিছোঁ। তেতিয়া একেবাৰে ডিঙি লগত পানী উঠে, খাপ গুজৰ একে হেৰি কৰি আমি খেদাই ইয়াতে বসবাস কৰিছোঁ তেতিয়াৰ পৰা। এতিয়া মাটিখিনি ডেভেলপ হ'ল, ৰাস্তা হৈ যোৱাৰ পাছত, গতিকে আমি এই মাটি কোনোমতে দিয়াত নাই। লাগিলে আমি জান দিম, কিন্তু মাটি দিয়াত নাই। আমাৰ কাগজ পত্ৰ আছে, হৰিজনসকলে দাবী কৰা অনুসৰি হিতেশ্বৰ শইকীয়া চৰকাৰৰ দিনত বৰহাপাৰাৰ মুঠ 11 বিঘা নলেচা আবণ্টন দিছিল দক্ষিণ গুৱাহাটী হাইস্কুল শ্মশান আৰু হৰিজনসকলৰ নামত। ইয়াৰে দক্ষিণ গুৱাহাটী হাইস্কুলৰ নামত 3 বিঘা, 3 বিঘা 6 লেচা ভূমি শ্মশানৰ নামত আৰু হৰিজন কলনীৰ বাবে আবণ্টন 5 বিঘা ভূমি। হিতেশ্বৰ শইকীয়াৰ দিনতে 11 বিঘা 9 লেচা মাটি মুঠ শ্মশান, হৰিজন কলনী আৰু স্কুলৰ নামত দিলে। আজি কেইদিনৰ মাজতে শুনিছোঁ গুজব উঠিছিলে যে ষ্টেডিয়ামক মাটি দিছে স্কুলক, যে ইয়াতে 5-star হোটেল বনাব আৰু কাৰ পাৰ্কিং অতি উন্নত কৰিব। ধনী মানুহৰ কাৰ পাৰ্কিঙৰ কাৰণে কাৰ পাৰ্কিং হ'ব আৰু আমি খাটি খোৱা শ্ৰমিক মানুহখিনি ক'ত উঠি যাম? পৰৱৰ্তী সময়ত প্ৰফুল্ল মহন্ত চৰকাৰৰ দিনত হস্তান্তৰ কৰিছিল ভূমিডৰা। বৃহস্পতিবাৰে ক্ৰীড়া মন্ত্ৰী বিমল বৰাৰ উপস্থিতিত দিছপুৰ ৰাজহ চক্ৰ বিষয়াই অসম ক্ৰিকেট সংস্থালৈ হস্তান্তৰৰ সময়তে মন্ত্ৰীগৰাকীক জবাবদিহি কৰে হৰিজনসকলে। এই মাটিডোখৰ তেখেতসকলক আবণ্টন দি এটা অত্যাধুনিক কাৰ পাৰ্কিং জোন ইয়াত নিৰ্মাণ কৰিব পৰা যায় আৰু সেই কামখিনি আমি খুব তৎপৰতাৰে আমি সমাপন কৰি প্ৰায় 9 বিঘা মাটি আজি আমি কেবিনেটত পাছ কৰোৱাই আনুষ্ঠানিকভাৱে আমি ক্ৰিকেট এছ'চিয়েশ্যনক আজি অৰ্পণ কৰিছোঁ। আমি আশা ৰাখিছোঁ আগন্তুক দিনবিলাকত ইয়াতে খুব এটা সুন্দৰ অত্যাধুনিক কাৰ পাৰ্কিং এখেতলোকে নিৰ্মাণ কৰি উলিয়াব। কাৰ পাৰ্কিঙৰ বাবে ক্ৰিকেট সন্থাক আবণ্টন দিয়া হৈছে ভূমিডৰা। 1999 চনতে আবণ্টন পোৱাৰ দিন ধৰি বিগত 22 বছৰে অঞ্চলটোত বসবাস কৰি আহিছে হৰিজন সম্প্ৰদায়ৰ 25টাকৈ পৰিয়ালে। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। শৈশৱতে পিতৃ মাতৃক হেৰুৱাই ঘাট মাউৰা হোৱা 3জনী ভগ্নীয়ে এতিয়া ভুগিছে চৰম আৰ্থিক দৈন্যতা আৰু নিৰাপত্তাহীনতাত। ওদালগুৰি জিলাৰ টংলাৰ সমীপৰ বৰাকহাট গাঁৱৰ এই 3জনী কিশোৰীৰ 4 বছৰ পূৰ্বে জণ্ডিচ ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছিল মাতৃৰ। 2 বছৰ পূৰ্বে পিতৃকো হেৰুৱাবলগীয়া হয় এই 3 দুৰ্ভগীয়া ভগ্নীয়ে। শৈশৱতে হেৰুৱালে পিতৃ মাতৃ। চৰম আৰ্থিক দৈন্যতা আৰু নিৰাপত্তাহীনতাত দিন পাৰ কৰিছে 3 ভগ্নীয়ে। ওদালগুৰি জিলাৰ টংলাৰ সমীপৰ বৰাকহাট গাঁৱৰ এই 3 কিশোৰীৰ মাতৃ 4 বছৰ পূৰ্বে জণ্ডিচ ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছিল। তাৰ 2 বছৰ পিছত পিতৃকো হেৰুৱাব লগা হ'ল 3 ভগ্নীয়ে।
ইয়াৰ পিছতেই সম্পূৰ্ণৰূপে অন্ধকাৰ নামি আহিল তিনি ভগ্নীৰ জীৱনলৈ। আধাতে পঢ়া সামৰি দুই ভগ্নীৰ দায়িত্ব ল'ব লগা হ'ল ডাঙৰ বায়েক মীৰা গৌৰে। য'তে পাওঁ ত'তে যাওঁ আৰু, হাজিৰা 100-150 এনেকৈ পাওঁ। পঢ়িবলৈ নোৱাৰিলোঁ আৰু, ভাগ্যই নাই আমাৰ পঢ়িবলৈ, ইমান দুৰ্ভাগ্য মানুহ। দেউতাৰ পেৰালিচ, মাৰ জণ্ডিচ হৈ ঢুকালে, কোনো আজিলৈকে অহাও নাই, কোনো দিয়াও নাই বৰ্তমানলৈকে, সেনেকৈয়ে চলি আছোঁ আমি। বায়েকৰ উপাৰ্জনেৰে ঘৰখন নচলা হোৱাত মাজু ভগ্নী নিৰ্মালী গৌৰেও এৰিব লগা হ'ল বিদ্যালয়। এতিয়া দুই ভগ্নীয়ে আনৰ ঘৰত কাম কৰি সৰু ভনীয়েকক পঢ়োৱাৰ লগতে নিজৰ পেটৰ ভাতমুঠি মোকলাবলগীয়া হৈছে। মই কাৰোবাৰ ঘৰত ঘৰ মুচি, বাচন ধুই, কাপোৰ ধুই, ঘৰ সাৰি তেনেকৈ চলি আছোঁ। স্কুল বাদ দিয়া মোৰ দুবছৰে হ'ল আহি। 100 টকা, ক'ৰবাত 150 টকা, আমি তিনিজনীয়ে থাকোঁ আৰু কোনো নাথাকে। পঢ়া ইচ্ছা আছিলে, খৰচ ওলাব নোৱাৰিলোঁ। জীৱনৰ অৰ্থ বুজা নহওঁতেই ঘাট মাউৰা হোৱা তিনি ভগ্নী আজি নিথৰুৱা, বাস কৰিব লগা হৈছে এটি জৰাজীৰ্ণ উৱলি যোৱা ঘৰত। আজিলৈ শাসনাধিষ্ঠ বিজেপি চৰকাৰখনৰ বেটী বচাও বেটী পঢ়াও আঁচনিয়ে ঢুকি নাপালে এই তিনি ভগ্নীক। তিলমানো সহায় কৰিবলৈ আগবাঢ়ি নাহিল কোনো এজন জনপ্ৰতিনিধি। দুৰ্ভগীয় এই তিনি ভগ্নীৰ জীৱনৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিবনে এইখন চৰকাৰে? ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। CT18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে সময় হ'ল আন এটি বাণিজ্যিক বিৰতিৰ। ডিমা হাছাওত আকৌ উগ্ৰপন্থীৰ তাণ্ডৱ। DNL-এ উগ্ৰপন্থীৰ নিৰ্বিচাৰ গুলী চালনাত প্ৰাণ হেৰুৱাইছে 5 জনকৈ নিৰীহ। সেই ঘটনাৰ পৰা কোনোমতে নিজৰ প্ৰাণ ৰক্ষা কৰি পলাই আহিবলৈ সক্ষম হোৱা গুলীবিদ্ধ ট্ৰাক চালকে দিছে চাঞ্চল্যকৰ ভয়ংকৰ ভাষ্য। কি ঘটিছিল তেতিয়া, সবিশেষ লৈ আহিম আজি সন্ধিয়া প্ৰাইম টাইম 18ত।